আমি বহুত হ্যাপি যাতে আমি ইমান ডাঙৰ চান্স পাইছোঁ, ইমান ডাঙৰ প্লেটফৰ্ম এটাত যাবলৈ আসাম ইঞ্জিনিয়ারিং কলেজ, তাত নর্থ ইস্ট মেগা সায়েন্স এক্সিবিশন অর্গেনাইজ বাই স্পেস টেকনোলজি। বহুত ভাল লাগিছে, অবভিয়াসলি ভাল লাগিব ইমান এটা ডাঙৰ প্লেটফৰ্মত গৈছোঁ। আমাৰ কলিয়াবৰক আমি জিলিকাই উঠিছোঁ, স্পেচিয়েলি আমাৰ স্কুলে আমাক বহুত সাপোর্ট কৰিছে, আমাৰ পেৰেণ্টছে, টিচাৰ্ছে, আমাৰ গাইড টিচাৰ যতীন ছাৰ, তেওঁ বহুত হেল্প কৰিছে। একচুৱেলি আমাৰ ক'ব গ'লে এইটো জাৰ্ণি কেনেকৈ ষ্টাৰ্ট হ'ল, আমাৰ স্কুলত সায়েন্স এক্সিবিশন পতা গৈছিলে জানুৱাৰী টাইমত, তাত আমি ফাৰ্ষ্ট পালোঁ। তাৰপিছত আমি বেলেগ এখন ইনষ্টিটিউশ্যন গৈছিলোঁ আমাৰ স্কুলৰ ওচৰতে, চেণ্ট্ৰবাৰ্ড হাই স্কুল। তাৰপিছত আমি গ'লোঁ তেজপুৰ ইউনিভাৰ্চিটি, তাত আছিলে নৰ্থ ইষ্ট ৰিজনেল লেভেল ছায়েন্স এক্সিবিশ্যন, য'ত আমি ফাৰ্ষ্ট প্ৰাইজ পালোঁ। তাৰপিছত আমি আসাম ইঞ্জিনিয়াৰিং কলেজত গ'লোঁ, তাত স্পেচ টেকন'লজি অৰ্গেনাইজ কৰিছিলে, আমি তাত এজ এ উইনাৰ ফাৰ্ষ্ট পাইছোঁ। তাৰপিছত আমি ছিংগাপুৰ যোৱা ফ্ৰী ফ্লাইট টিকেট স্কলাৰশ্বিপ পাইছোঁ, আৰু আমি চাৰ্টিফিকেটছ পাইছোঁ, আৰু আমাৰ টিচাৰে, আমাৰ গাইড টিচাৰে বেষ্ট গাইড টিচাৰ হিচাপে পাইছে। আমি বহুত আনন্দিত, কজ আমাক ভাল লাগিছে যে আমি আমাৰ স্কুলৰ কাৰণে ইমান ডাঙৰ এটা প্ৰাউড মমেণ্ট আনিছোঁ। আৰু সেয়াই, আপোনালোকে আমাক যিমান পাৰে আপোনালোকৰ আশীৰ্বাদ, ব্লেছিংছ এইবোৰ দিয়ক, যাতে আমি আৰু আগন্তুক দিনত আগুৱাই যাওঁ। স্পীড ব্ৰেকাৰত আপোনাৰ গাড়ীখন পাৰ কৰোঁতে অসুবিধাৰ সন্মুখীন হৈছে নেকি? আপোনাৰ গাড়ীখন পাৰ হৈ যাওঁতে বাৰু আপুনি জোকাৰণিৰ শব্দ অনুভৱ কৰিছে নেকি? তেন্তে চিন্তাৰ কোনো কাৰণ নাই। কলিয়াবৰৰ তিনি শিশু বিজ্ঞানীয়ে এতিয়া স্পীড ব্ৰেকাৰত গাড়ী পাৰ হওঁতে জোকাৰণিৰ সৃষ্টি নোহোৱা এবিধ বস্তু তৈয়াৰ কৰিছে আৰু কেমেৰা সহযোগে দেখুৱাব। আৰু এই মুহূৰ্তত মই কলিয়াবৰৰ জখলাবন্ধাস্থিত বিমলা একাডেমীত উপস্থিত আছোঁ আৰু বিমলা একাডেমীৰ সপ্তম শ্ৰেণীৰ তিনিগৰাকী আচলতে শিক্ষাৰ্থী কৃষ্টি ছাত্ৰী অনিমেষ শৰ্মা আৰু আৰমান শেখ নামৰ ছাত্ৰ ছাত্ৰীয়ে তৈয়াৰ কৰি উলিয়াইছে নন ইউটেৰিয়ান ৰাবাৰ শ্লিপ নামৰ এবিধ বস্তু, যাৰ ফলত আপোনাৰ স্পীড ব্ৰেকাৰত গাড়ীখন পাৰ কৰোঁতে জাৰ্কিঙৰ সৃষ্টি নহয়। আৰু তেওঁলোকে ইতিমধ্যে তেজপুৰৰ বিশ্ববিদ্যালয়ত অনুষ্ঠিত হোৱা নৰ্থ ইষ্ট মেগা ছায়েন্স এক্সিবিশ্যনত প্ৰথম স্থান লাভ কৰাৰ পিছতে কিন্তু অসম ইঞ্জিনিয়াৰিং কলেজত গৈ পেলাইও তেওঁলোক প্ৰথম পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছিল। আৰু ইয়াৰ পিছতে তেওঁলোকে ছিংগাপুৰ যাবলৈ এক জলপানী লাভ কৰিছে আৰু প্ৰকৃতাৰ্থত ইয়াৰ পিছতে কিন্তু সমগ্ৰ কলিয়াবৰলৈকে এক হাঁহি বিৰিঙিছে আৰু বিদ্যালয়খনলৈ এক সুনাম কঢ়িয়াই আনিছে তিনি ছাত্ৰ ছাত্ৰীয়ে। পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম, প্ৰথমতে অভিনন্দন জ্ঞাপন কৰিছোঁ তোমালোকৰ সফলতাৰ কাৰণে। হয়, আমি বহুত হেপি যাতে আমি ইমান ডাঙৰ চান্স পাইছোঁ, ইমান ডাঙৰ প্লেটফৰ্ম এটাত যাবলৈ আসাম ইঞ্জিনিয়াৰিং কলেজ, তাত নৰ্থ ইষ্ট মেগা ছায়েন্স এক্সিবিশ্যন অৰ্গেনাইজ বাই স্পেচ টেকন'লজি। বহুত ভাল লাগিছে, অভিয়াছলি ভাল লাগিব ইমান এটা ডাঙৰ প্লেটফৰ্মত গৈছোঁ, আমাৰ কলিয়াবৰক আমি জিলিকাই উঠিছোঁ। স্পেচিয়েলি আমাৰ স্কুলে আমাক বহুত সাপোৰ্ট কৰিছে, আমাৰ পেৰেণ্টছে, টিচাৰ্ছে, আমাৰ গাইড টিচাৰ যতীন ছাৰ, তেওঁ বহুত হেল্প কৰিছে। একচুৱেলি আমাৰ ক'ব গ'লে এইটো জাৰ্ণি কেনেকৈ ষ্টাৰ্ট হ'ল, আমাৰ স্কুলত ছায়েন্স এক্সিবিশ্যন পতা গৈছিলে জানুৱাৰী টাইমত, তাত আমি ফাৰ্ষ্ট পালোঁ। তাৰপিছত আমি বেলেগ এখন ইনষ্টিটিউশ্যন গৈছিলোঁ আমাৰ স্কুলৰ ওচৰতে, চেণ্ট্ৰবাৰ্ড হাই স্কুল। তাৰপিছত আমি গ'লোঁ তেজপুৰ ইউনিভাৰ্চিটি, তাত আছিলে নৰ্থ ইষ্ট ৰিজনেল লেভেল ছায়েন্স এক্সিবিশ্যন, য'ত আমি ফাৰ্ষ্ট প্ৰাইজ পালোঁ। তাৰপিছত আমি আসাম ইঞ্জিনিয়াৰিং কলেজত গ'লোঁ, তাত স্পেচ টেকন'লজি অৰ্গেনাইজ কৰিছিলে, আমি তাত এজ এ উইনাৰ ফাৰ্ষ্ট পাইছোঁ। তাৰপিছত আমি ছিংগাপুৰ যোৱা ফ্ৰী ফ্লাইট টিকেট স্কলাৰশ্বিপ পাইছোঁ, আৰু আমি চাৰ্টিফিকেটছ পাইছোঁ, আৰু আমাৰ টিচাৰে, আমাৰ গাইড টিচাৰে বেষ্ট গাইড টিচাৰ হিচাপে পাইছে। আমি বহুত আনন্দিত, কজ আমাক ভাল লাগিছে যে আমি আমাৰ স্কুলৰ কাৰণে ইমান ডাঙৰ এটা প্ৰাউড মমেণ্ট আনিছোঁ। আৰু সেয়াই, আপোনালোকে আমাক যিমান পাৰে আপোনালোকৰ আশীৰ্বাদ, ব্লেছিংছ এইবোৰ দিয়ক, যাতে আমি আৰু আগন্তুক দিনত আগুৱাই যাওঁ। সেয়াই নিশ্চয়কৈ, আচলতে ছিংগাপুৰ যাবলৈ তেওঁলোকে যি জলপানী লাভ কৰিছে আৰু বেষ্ট গাইডৰ বঁটা লাভ কৰিছে যতীন বৰা মোৰ লগত উপস্থিত আছে। প্ৰথমে আপোনাকো শুভেচ্ছা জনাইছোঁ। থেংক ইউ, সঁচাই বহুত সুখী, বহুত আনন্দিত। ভবা নাছিলোঁ যেন আমি ইমানখিনি পৰ্যায় পাম বুলি। ইয়াৰ আঁৰত সকলো টিচাৰৰ, আমাৰ স্কুলৰ প্ৰত্যেকজন টিচাৰৰ আশীৰ্বাদ, কষ্ট ইয়াত সোমাই আছে আৰু সিহঁতৰতো নিজৰ আছেই। আমি এই যোনটো আমাৰ স্পীড ব্ৰেকাৰ বনালে, আমি যেতিয়া প্ৰাইজ পাইছোঁ বিভিন্ন প্লেটফৰ্মত, আমি নিজকে এনেকুৱা লাগিছে যেন আমি আমাৰ স্কুলৰ নামটো ক'ৰবাত নহয় ক'ৰবাত জিলিকাবলৈ সক্ষম হৈছোঁ আৰু সেইখিনিক লৈ আমি সঁচাই গৌৰৱান্বিত, সুখী, তাৰ কোনো ভাষা নাই। ছিংগাপুৰ যোৱা কেনেধৰণৰ প্ৰস্তুতি? ছিংগাপুৰৰ কাৰণে কিছুমান টাৰ্ম এণ্ড কণ্ডিশ্যন থাকে, টাৰ্মছ থাকে, ধৰক ভিজা উলিয়াব লাগে, তাৰ কাৰণে আমাৰ যিখিনি ইনিচিয়েল ষ্টেপ আমি লোৱা হৈছে, তাৰপিছত তেওঁলোকে এটা এক্সাম থাকিব, সেই এক্সামটো তেওঁলোকে ফেচ কৰিবৰ কাৰণে সেইখিনি আমি ৰেডি কৰি তুলিছোঁ। সেই এক্সামৰ পাছতে আমি আমাৰ ডেট দিয়া আছে মে'ৰ 27 জুনৰ 3 তাৰিখলৈকে 7 দিনৰ এটা প্ৰগ্ৰেম দিয়া আছে। তাত আপোনালোকে প্ৰদৰ্শনী, তাত আমি প্ৰদৰ্শনী তেওঁলোকে আমাক দিব প্ৰদৰ্শনী, প্ৰত্যেকদিনা চিডুল বেলেগ বেলেগ আছে। এতিয়া আমি এইটো মডেল লৈ তালৈ নাযাওঁ, তাত আমি মডেল প্ৰস্তুত কৰিব লাগিব। তেওঁলোকে আমাক ক'ব যে আপোনালোকে এনভাইৰমেণ্টেলেই হওক বা কিবা এটা প্লাষ্টিকৰ ওপৰত এটা মডেল প্ৰস্তুত কৰক বা আৰ্হি প্ৰস্তুত কৰক, তেতিয়া আমি তাৰ পৰাই তাতেই কৰিব লাগিব।
নিশ্চয়কৈ আচলতে এক সুখৰ খবৰ আৰু এইদৰে কিন্তু দেখিবলৈ পোৱা গৈছে কলিয়াবৰ জখলাবন্ধাস্থিত যি বিমলা একাডেমি আছে, বিমলা একাডেমিৰ সপ্তম শ্ৰেণীৰ তিনি ছাত্ৰ ছাত্ৰীয়ে কিন্তু ইতিমধ্যে কলিয়াবৰলৈ এক গৌৰৱ কঢ়িয়াই আনিছে আৰু ইতিমধ্যে তেওঁলোকে কিন্তু এইদৰে সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে।